গুড মৰ্ণিং মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ অনলাইন ক্লাছ আৰম্ভ কৰিবলৈ ওলাইছোঁ। আজি মই আলোচনা কৰিম তোমালোকৰ অষ্টম শ্ৰেণীৰ ছাবজেক্ট বা বিষয় বিজ্ঞান, আৰু অধ্যায় হ'ল পাঁচ, পাঠৰ নাম হ'ল কয়লা আৰু পেট্ৰলিয়াম। ইয়াত কয়লা আৰু পেট্ৰলিয়াম সম্পৰ্কে আজি আলোচনা কৰিম। তাৰমানে কি কোৱা হৈছিল, কয়লা আৰু পেট্ৰলিয়াম সাধাৰণতে প্ৰাকৃতিক সম্পদ বুলি কোৱা হয়। এই প্ৰাকৃতিক সম্পদ দুটা ধৰণত ভাগ কৰা হৈছে। যিবোৰ সম্পদ কোনোদিনো প্ৰাকৃতিক সম্পদ শেষ নহয়, তেনেবোৰ সম্পদক অনেথিয় প্ৰাকৃতিক সম্পদ বুলি কৈছে। আৰু যিবোৰ প্ৰাকৃতিক সম্পদ ব্যৱহাৰ কৰি কৰি এদিন হয় এদিন শেষ হ'ব পাৰে, তেনেকুৱা সম্পদক নিশেষীয় প্ৰাকৃতিক সম্পদ বুলি কৈছে। ইয়াত কি কৈছে, ক নম্বৰ অনেখীয় প্ৰাকৃতিক সম্পদ, প্ৰকৃতিৰ পোৱা এই সম্পদসমূহৰ পৰিমাণ হীনাহীন আৰু মানুহৰ ক্ৰিয়াকলাপৰ দ্বাৰা এইবোৰ সম্পদ শেষ হোৱাৰ সম্ভাৱনা কম। যিবোৰ মানুহৰ প্ৰকৃতিক সম্পদ মানুহে ব্যৱহাৰ কৰি কৰি শেষ নহয়, সেই শেষ হ'বলৈ তাৰমানে সম্ভাৱনা কম, তেনেবোৰ সম্পদক অনেখীয় সম্পদ বুলি বা প্ৰাকৃতিক সম্পদ বুলি কৈছে। যেনে সূৰ্যৰ ৰশ্মি আৰু বায়ু, এইটো কেতিয়াও শেষ নহয় বা শেষ হ'ব নোৱাৰে। আৰু খ নম্বৰটো দিছে নিশেষীয় প্ৰাকৃতিক সম্পদ, প্ৰকৃতিৰ পোৱা এই সম্পদসমূহৰ পৰিমাণ সীমিত, যিবোৰ প্ৰকৃতিৰ পৰা পাইছে এইবোৰ সীমিত, তাৰমানে অতিৰিক্ত নহয়। মানুহৰ ক্ৰিয়াকলাপৰ দ্বাৰা এইবোৰ শেষ হৈ যাব পাৰে, আৰু মানুহে এইবোৰ ক্ৰিয়াকলাপ মানে ব্যৱহাৰ কৰি কৰি এদিন নহয় এদিন শেষ হ'ব হৈ যাব পাৰে। এনে সম্পদসমূহৰ উদাহৰণ হ'ল অৰণ্য। অৰণ্য যদি সদায় মানুহ গছ গছনি কাটি থাকে এদিন নহয় এদিন শেষ হ'ব। বনৰীয়া জীৱ জন্তু সদায় যদি বধ কৰা হয় এদিন নহয় এদিন শেষ হৈ যাব। বা মণি, কয়লা, পেট্ৰলিয়াম এইবোৰ যদি সদায় ব্যৱহাৰ হৈ থাকে এদিন নহয় এদিন শেষ হৈ যোৱাৰ সম্ভাৱনা আছে। তেনেবোৰ সম্পদক কি কোৱা হৈছে, নিশেষীয় প্ৰাকৃতিক সম্পদ বুলি কোৱা হৈছে। যে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই পাঠৰ কথাটো ইমানতে ৰাখিলোঁ। আৰু লগতে এই কয়লা আৰু পেট্ৰলিয়ামৰ সম্পৰ্কে তাৰমানে এক নম্বৰ প্ৰশ্ন উত্তৰটো মই লিখি দিছোঁ, যে কি কোৱা হৈছে, এক নম্বৰত দিছে চি এন জি আৰু এল পি জি ইন্ধন হিচাপে ব্যৱহাৰ কৰা সুবিধাসমূহ কি কি, তাৰমানে এইবোৰ ব্যৱহাৰ কৰাৰ কাৰণে কেনেকুৱা সুবিধা ইন্ধন হিচাপে মানে ব্যৱহাৰ কৰা। উত্তৰ, চি এন জি আৰু এল পি জি ইন্ধন হিচাপে ব্যৱহাৰ কৰা সুবিধাসমূহ হ'ল কি কি সুবিধা। ক নম্বৰ, চি এন জি আৰু এল পি জি দহন কৰিলে ধোঁৱা নিৰ্গত নহয়, তাৰমানে চি এন জি আৰু এল পি জি দহন মানে যদি পোৰা হয় বা জুই যদি জ্বলা হয় তেনেহ'লে কি হয়, ধোঁৱাটো নিৰ্গত নহয়, তাৰমানে বায়ু কম প্ৰদূষণ হোৱাৰ বাবে ইন্ধন হিচাপে ব্যৱহাৰ সুবিধাজনক, তাৰমানে এইটোৰ পৰা বায়ু প্ৰদূষণ নহয়, তাৰমানে বায়ুটো দূষিত নহয়, তাৰ কাৰণে এইটো ব্যৱহাৰ কৰা সুবিধা। খ নম্বৰটো দিছোঁ মই, এল পি জি আৰু চি এন জি দহনৰ দ্বাৰা এক বৃহৎ পৰিমাণৰ শক্তি আহৰণ কৰিব পাৰি। আৰু এই দুটা দহন মানে তাৰমানে দহন মানে হিচাপত পুৰি যোৱা, এনেকুৱা যদি কৰা হয় তেনেহ'লে আমি বৃহৎ এটা শক্তি আহৰণ মানে সৃষ্টি কৰিব পাৰোঁ। গ নম্বৰত, এল পি জি আৰু চি এন জি পোনপটীয়াকৈ ইন্ধন হিচাপে ব্যৱহাৰ কৰিব পাৰি। এই যে এল পি জি আৰু চি এন জি পোনপটীয়াকৈ ইন্ধন হিচাপে আমি ব্যৱহাৰ কৰিব পাৰোঁ, যেনেকুৱা আমি গেছত যেনেকুৱা ভাত ৰান্ধো এল পি জি বা ভাৰত গেছ গেছ, ঠিক তেনেকুৱা ধৰণৰ হিচাপে আমি পোনপটীয়া হিচাপে ব্যৱহাৰ কৰিব পাৰি। ঘৰ নম্বৰ, এল পি জি আৰু চি এন জি নলীৰ মাজেৰে অতি সহজে পৰিবহণ কৰিব পাৰে। এল পি জি আৰু চি এন জি নলীৰ মাজেদি তাৰমানে কি কৰিব পাৰে, এই যিটো সহজে পৰিবহণ, যিকোনো বস্তু সহজে পৰিবহণ মানে ইফালৰ পৰা সিফালে পঠিয়াই যাব পাৰে। যে গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইকেই তাৰমানে এক নম্বৰ প্ৰশ্নটো মই লিখি দিলোঁ। তোমালোকে অলপ এইটো কষ্ট কৰি হ'লেও নিজে নিজে বহীত লিখি পঢ়িবলৈ যত্ন কৰিবা। আৰু আজি মই তোমালোকৰ
Et tout au long de la pardon, il était hamroni maillot.